মজা লাগিছে কিছু ঠাণ্ডা দেই এইখিনিত আমাৰ ঘৰবোৰ যে জুই উঠি আছে একদম সৎকে নিচিনা হৈ গৈছে এনেকুৱা গৰম

অঁ মই জল পৰি ইংৰাজীত মোক মাৰ মেড বুলি কয় সেইখন বুজি পাইছো বাৰু ঢেঁত নাখাওঁ মই সৰু ল'ৰা ছোৱালী মই পোক পতংগ সৰু সৰু গছৰ পুলি সেইবিলাকহে খাওঁ পানীৰ তলত থাকি কিন্তু মই এটা বৰ ডাঙৰ বিপদত পৰিছোঁ তোমালোকে সহায় কৰিবানে বাৰু আচলতে মোৰ নামটো ডেইজী এই ঝৰ্ণাখনৰ তলতে আমাৰ ৰাজ্যখন আছে মই এটা দুৰাৰোগ্য ৰোগত ভুগিছোঁ মাজে মাজে মোৰ ফিচাখন নাইকিয়া হৈ পেলাই ভৰি এটা হৈ যায় সেইকাৰণে মই এতিয়া আহি পেলাই উভতি যাব পৰা নাই আধা ৰাস্তাত সাঁতুৰি থাকোঁতেই মই কেইবাবাৰো উটি বাঢ়ি গৈছোঁ যেনে তেনে আহি পাৰত ৰৈ আছোঁ কিজানি কোনোবা ভাল মানুহ লগ পালে মোক সহায় কৰে অ' মাইগত কি হৈছে পলিঅ' হৈছে নেকি ধেৰ দেতো পলিঅ' কেনেকৈ হ'ব পলিঅ' হ'লে ভৰি এটা ডেকা হৈ যায় খোজকাঢ়িব নাই এজন ভৰিয়ে নাই আমি আমাৰ ৰাজ্যৰ পৰা প্ৰত্যেক মাহৰ পূৰ্ণিমাত এই ঝৰ্ণাটোৰ ওপৰলৈ উঠি আহো আমি গান গাওঁ নাচ বাগ কৰো ইমান ভাল লাগে কিন্তু আজি অলপ দিনৰ পৰা এই ঝৰ্ণাটোৰ পানীখিনিত কিবা এটা ৰাসায়নিক পদাৰ্থ মিহলি হৈছে যেন পাইছো মোৰ লগৰ কেইবাজনীও চুলি সৰি তাকো হৈ গ'ল দেখিবলৈ আপোচো হৈ গ'ল অমাইঘ তোমার চুলি নাই হয় নেকি সবরে বেলেগ বেলেগ হেৰি লক্ষণে দেখা দিছে এজনী ভাগৰ দাঁতবোৰ ছিগি গোল। এজনী ভাগৰ চেলাৰি নাইকিয়া হৈ গোল দুজনী মানুহৰ এক গোটেই খৰ হৈছে খজুৱতি হৈছে মোৰ আকৌ চুলি তুলি হেৰি হোৱা নাই কিন্তু ভৰি এটা মাঝে মাজে গজি যায় আৰু এই মোৰ ফিচাখন ভালকে মানে বলে নোৱাৰা হৈ গৈছো আৰু কিবা জ্বলি পৰি থাকে দেখিছা কেনেকুৱা দাগ এটা হৈ আছে অৰে শহু নিচিনা হৈ ইচ্ছা হ'ল কেনেকৈ সহায় কৰিব পাৰিম বৰ্তমানটো মোৰ এই খহুটো ভাল হ'বলৈ কিবা দৰৱ আছে যদি আনি দিয়া দৰৱ খহু ভাল হ'বলৈ এইটো আচলতে কি জানা মোৰ এই খহুটো ভাল হ'লে কিজানি মই যেনে তেনে নিজৰ দেশলৈ ঘূৰি যাব পাৰিম কিন্তু আমাৰ এই পানীবোৰ যদি চফা কৰা নহয় তেতিয়াহ'লে আমি সকলোবোৰ মৰি ইয়াত ওপঙি ওপঙি যাম আৰু এনেও বেছি মাৰ্মেইট পৃথিৱী জীয়াই থকাই নাই কবাত লুকাই চু হে আছে কারণ মানুহে পালে আমার হারাশাস্তি করে সার্কাশ দেখায় আমার তো ভরি নাই আমি ইমান শক্তিশালী নহয় পানির ভিতরহে আমি শক্তিশালী কিন্তু পানির বাহিৰত আমি একু করবো আমি নিরুপায় আমি পানি সফা করি তোমাল তো মানুহ হয় জীবশ্রেষ্ঠ তোমাল জ্ঞান আছে কম্পিউটার আছে মোবাইল আছে কেনবাকে তাত চাই পেলাই কব নে আমার এই পানীখিনি পানি ফালে কেনেকে সফা হব পাৰি পাৰি আমি স্কুলত স্কুলের হব চাইবাদে সুধিলে হ'ব তেনে হ'ব চাই বাদে সুধিলে বেছি ভালকৈ যাব পাৰিব কিন্তু তোমালোকে ভুলতো কাকো নক'বা মই যে ইয়াতে আছোঁ আৰু ইয়াৰ তলত যে মোৰ গোটেই ঘৰৰ মানুহ আমাৰ পৰিয়ালৰ মানুহ আছে কাৰণ তেনেহ'লে কথাটো ওলাই গ'লে আমাৰ বহুত দিগদাৰ হ'ব প্লিজ অ'কে নকওঁ নকওঁ প্ৰমিচ কোৱা থেংকি প্ৰমিচ প্ৰমিছ বহুত দিনৰ আগতে মোৰ বাইদেউ এগৰাকীও তেনেকৈ কোনোবা নদী এখনৰ কাষত দুখ পাই ৰৈ আছিলে তেতিয়া মুনুকন নামৰ ল'ৰা এটাই বহুত সহায় কৰিছিলে কৈয়ে থাকে তাৰ কথা মুনুকনক চিনি পোৱা নেকি এ ময়ে তো মুনুকন পাইছো নি তোমাৰ গাকি মনত আছে নহয় খালি অকমান দেখিবলে বেলা আছিল তুমিয়ে নেকি অ এ আমাৰ মুনুকন নি একদম হেই গাঁৱৰ ফেমাস আমাৰ মই আখাৰে বাছাম তোমালোকে যে নেতেনে মোৰ এই ফুহাটো ভাল কৰি দিয়া মই ভৰি এটা উলাই গলেও হাতুৰি হাতুৰি ঘৰ পাই যাম লাগিলে ঘৰ মানুহখিনি লগত আমি মৰিয়ে যাওঁ লেতে পানী এ চিন্তা নকৰিবা দেজি মামিত মই হুনা মুনুকনকে ৰহতে হৈ কৈ চিন্তা কা বাথি নহি এতিয়াই যাম ঘৰলে তুমি কালি আৰু ইভিনিং ওয়েট কৰা পানিও সাফা কই দিম তোমাক ঘাহু কই দিম ডু নট টেনশন এতিয়া পিছে রাতি কি খাবা কিবা হড়হুড়া ঘা পাত কিবা খাই থাকি মারুকুম মলি আছে আজি কিবাটা ম্যানেজ কৰা আৰু কাইলৈ কিবা লহিম বাৰ খাবলে আ লহিম বাৰ ঠিক আছে ওকে বাই বাই হনি সিং সাইকেল ঘূৰা ৰে ৰে বাই বাই দেজি মামেড বাই বাই আমি আহি আছো মেডিসিন খানা আৰু দৰবলৈ ঠিক আছে বল বল লহ আজি আৰু ভাল দিন নুকানে মেলাকে গুছি গুছি যায় ও আগতে কই কই কৈছিলি আজিকালি একদম যেন হি পিনিগা দেখা হে মা কা কি নপনা হৈছে দেখিছা দেখা হলি দেখা হল আগরে হাগি বলে যাবলো কথা যায় মুটি বলে যাবলো কথা যায় এতিয়া না আছানি পা কোট নু গোল ও মা কোট বসলি তাই হ্যাঁ এ মা গরম কিও হুয়া বাই তুমি মই হনিছি মা ঘরে গছিল তার দেউটা কে সম্পাবতি ঘর বনা দিছে তাতে আমি লুডু খেলি আছিল গরম তুমি বাইরে খেললে বেয়া পাওয়া যায় সেখানে ভিতরে খেলি আছিল বেলা এক্সা সা বেলা কি আও আমাদের তা কোয়াছ মুগাটা বনা দিবলে তনে কি সুলকন বাই মা তাতে কৈ দিছিল মানে সম্পাবতি ঘর মানে গছৰ পর বনাই দিছে নেকি অ হনিছি মা দেউটা নিজে বনাই দিছে নিজ হাতেৰে হনিচিঙৰ দেউতাককে এটা বনাই দিবলৈ কবিচোন দেউতাক কবি পইচা দিব দেউতাইনো বনাব নাই গছ পাতি হাজিৰা যেতিয়া লাগে দি দিব আৰু হনিচিঙৰ পাতক দেউতাই কালিহে পাৰিব ক'ব এইটো ঘৰ হেৰি হাউচিং লোন লৈ বনাই দিছো তই এতিয়া নেথাকক যদি মই বিকি দিওঁ এনেকে ক'ব একদম ভৱিষ্যতৰ কথা দেখা হ'ল দিব পাৰে বনাই কৈছা নি আমাৰ দেউতা দেউতাক মই হাৰে যে চিনি পোৱা হ'লো আৰু চব কথা পাতি মানৰ কথা এটা হ'ল নহয় কি হল হয় কি হ'ল মানে হেৰি মোৰ টিকাতে খহু এটা উঠিছে নহয় একদম পকি আছে হে অ বেয়া বিষ বেয়া বিষ একদম কি তাপ লগালে ভাল হ'ব বাৰু কেঁচা হালধি লাগালে ভাল হব নেকি কেঁচা হালধি লাগালে এনে ঘা ভাল হয় বাও তো কা খহু হইছে না ইনফেকশন হইছে সাগে অ্যান্টিবায়োটিক খাব লাগিব ডক্টর সলে লাগি কাইলে এ ডক্টর চলে না যাও দি সামগুলি কবা কমা টিকাটা দেখাব না ভাল লাগে না কোনো কথা না হয় না ডক্টর সাত লাজ না করে মা কেতিয়া মই কেনে কে বুঝাও যে খহু মুড় উঠা না জলা পয়জনী উঠিছে এটা মানহ কানে ইউজ করা ডক্টর জলা পয় কানে হব না হব বা তাতে ঘরলু নুস্কা কেনে মানে না খদু কি হল ও মা খহু উঠিলে নে গুড়ওয়া ডক্টর কি কি লাগব পাই ঘৰৰ দৰৱ হেৰি এনেই দেৰি লাগে ভাল হওঁতে যেনিবা ডক্তৰৰ সেনেকে ভাল হয় কিমান ডাঙৰ উঠিছে না হাঁহি আছে বিষ চিখা নাই নেকি মইতক নেহি সোতা ন মনুকণ ক'ত দৰ্চেনাৰিনেমা ডালৰ দেই অত চিনেমা চাইছে তই ডালৰ গুণখস্থ কৰি থাকিছ নিম বইল কৰি হেৰি গা ধুব পাৰি তেতিয়া খৰ খুতি ভাল হয় পিচি পেলাই নহ'লে তোৰ সেই খৰতে লগাই দিব লাগিব নিম পাতলক ৰস তেতিয়া ভাল হ'ব নেকি মাটি বালি হেৰি কৰি ফুৰিছে চাগে লেতেৰা হৈছে আৰু হেৰি হৈছে মাটি বালি ফুৰিবলৈ মই চাৰি কালি ভাল হয় মা ডাঙৰ হৈছো নহয় নেকি মাৰলৈ লাজ কৰ নে আজিকালি মোৰ লাজ লাগে দেই আগৰ কথাটো বেলেগে চিনেমা অলপ সৰু আছিলো এতিয়া মোৰ লাজ লাগে ই শ্ৰাম ৰাম বৰ একেবাৰে ডাঙৰটো হলি ময়ে গা ধুৱাই পকৰ ধৰাতে ডাঙৰ কৰিলো এতিয়া আকৌ সি মোৰ আগত লাজ কৰে হ'ব বাৰু দিয়া পিছকে পিঠাইছে নেকি এনেই বহুত দিশ নাই বাৰু মই নিমপাত অলপ চিঙি আনি পিচি দিওঁ ৰহ লগাই দিলেই ভাল হ'ব অ দিয়াচোন দিয়া পিচি দিয়া জলপুৰী মিমখিনি দাঙি দিয়াত বুলি ভাবো বা তাই গুচি যাবা এতিয়া নেক্সট কামটো হ'ল পানী কেনেকৈ চাফা কৰে সেইটো ছাৰ আৰু বাইদেউক এবাক ফোন কৰি সোধা বন্ধুসকল কি খবৰ আপোনালোকৰ দেখিছেনে বাৰু আজি জলকৰি এজনী পাই গ'লো নহয় এতিয়া ভাল কৰিবলৈ মোৰ ওচৰত এইকেইটা আইডিয়া আহিছে আপোনালোকৰ ওচৰত বেলেগ আইডিয়া আছে যদি জনাবচোন নেক্সট ভিডিঅ'টোত আপোনালোকে চাবলৈ পাব কেনেকৈ জলকীয়া এজনী আমি ঠিক কৰি পেলাই ঘৰলৈ উভতি পঠিয়াম বাৰু আজিলৈ আহিছোঁ বাই বাই